কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তালিকা নিউজ 18ৰ হাতত আহিছে কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তালিকা বিজেপিয়ে 11টা সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিলে প্ৰাৰ্থী চূড়ান্ত কৰিলে যদিও কংগ্ৰেছে এতিয়াও এটাও সমষ্টিৰ বাবে প্ৰাৰ্থী আনুষ্ঠানিকভাৱে চূড়ান্ত কৰিব পৰা নাই বা প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব পৰা নাই আৰু তাৰ মাজতে নিউজ 18ৰ হাতত আহিছে কংগ্ৰেছৰ এই সম্ভাব্য প্ৰাৰ্থী তালিকা আৰু এই সম্ভাব্য প্ৰাৰ্থী তালিকা লৈ বৰ্তমান দিল্লীত বাহৰ পাতি আছে APCCৰ সভাপতি ভূপেন কুমাৰ বৰা অহা 7 8 আৰু 9 মাৰ্চত দিল্লীত অনুষ্ঠিত হ'ব কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক কংগ্ৰেছৰ এই কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকতে চূড়ান্ত কৰা হ'ব কংগ্ৰেছৰ এই প্ৰাৰ্থী তালিকা নিউজ 18ৰ হাতত পৰা কংগ্ৰেছৰ সম্ভাব্য তালিকা অনুসৰি 11টা সমষ্টিৰ প্ৰাৰ্থী দিব কংগ্ৰেছে আৰু বাকী 3টা সমষ্টি এৰি দিব মিত্ৰ দলক বিৰোধী ঐক্য মঞ্চৰ 3টাকৈ দলক এৰি দিয়া হ'ব 3খন আসন আৰু সেই মৰ্মে আম আদমী পাৰ্টি অসম জাতীয় পৰিষদ আৰু CPIM দলক এৰি দিয়া হ'ব 3টা সমষ্টি নিউজ 18ৰ হাতত পৰা এই তালিকা অনুসৰি যোৰহাটত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী হ'ব গৌৰৱ গগৈ কাজিৰঙাত কংগ্ৰেছৰ প্ৰাৰ্থী ৰজলিনা তিৰ্কী নগাঁৱত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ ধুবুৰীত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী ৰকিবুল হুছেইন দৰং ওদালগুৰিত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী মাধৱ ৰাজবংশী শিলচৰত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী নৈৰিতা জয়শুক্লা কৰিমগঞ্জত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰী ডিফুত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী হ'ল জয়ৰাম ইংলেণ্ড গুৱাহাটীত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী মীৰা বৰঠাকুৰ শোণিতপুৰত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী প্ৰেম লাল গঞ্জু আৰু কোকৰাঝাৰত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী প্ৰবীণ বড়ো আৰু এই 11টা সমষ্টিত এয়া আছিল কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তালিকা ঠিক তেনেদৰে বাকী 3টা সমষ্টিত কাৰ নাম কোনটো দলৰ নাম চৰ্চিত হৈছে সম্ভাব্য তালিকা অনুসৰি ডিব্ৰুগড়ত আম আদমী পাৰ্টীৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ বৰপেটাত CPIMৰ সম্ভাব্য প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ আৰু লখিমপুৰত AJPৰ সম্ভাব্য প্ৰাৰ্থী হৈছে লুৰিণজ্যোতি গগৈ আৰু এয়াই আছিল কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তালিকা হয়তো শেষ মুহূৰ্তত এই প্ৰাৰ্থী তালিকাৰ কিছু ৰদ বদল হোৱাৰো সম্ভাৱনা থাকিব কাৰণ 7 8 আৰু 9 মাৰ্চত কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকতে চূড়ান্ত কৰা হ'ব প্ৰাৰ্থী তালিকা এতিয়া 11টা সমষ্টিৰ প্ৰতিদ্বন্দ্বিতা আগবাঢ়িব খোজা বিগ ব্ৰাদাৰৰ ভূমিকা লোৱা কংগ্ৰেছৰ এই যি তালিকা এই তালিকাত মিত্ৰ দলসমূহে কেনেদৰে সন্তুষ্টি প্ৰকাশ কৰে সেয়া লক্ষণীয় হ'ব কাৰণ বিৰোধী ঐক্য মঞ্চত থকা আম আদমী পাৰ্টীয়ে ইতিমধ্যে 3খনকৈ আসন দাবী কৰিছে 3খনকৈ আসনৰ দাবীত অটল হৈ আছে আম আদমী পাৰ্টী গতিকে বিগ ব্ৰাদাৰ কংগ্ৰেছে মিত্ৰ দলসমূহক কেনেদৰে সন্তুষ্ট কৰে এই তালিকাৰ জৰিয়তে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব